Hello student, welcome to Sewa Pathshala. আজি তোমালোকৰ ক্লাস 9 ৰ ইংলিছৰ কাঠমাণ্ডু যেটো চেপ্টাৰ আছে এই চেপ্টাৰটোৰ যিমানখিনি ইম্পৰ্টেন্ট শৰ্ট কোৱেশ্চন লং কোৱেশ্চন ইয়াৰ উপৰি টেক্সচুৱেল যিমানখিনি কোৱেশ্চন আছে আৰু এমসিকিউ মই গুটেখিনি তোমালোকৰ আজিৰ এই ক্লাছত একেটা ক্লাছতে গুটেখিনি সন্নিবিষ্ট কৰি আনিছো আৰু কোৱেশ্চনখিনি একেবাৰে শৰ্ট ফৰ্মত এবাৰ পঢ়িলে যাতে মনত থাকে তেনেকুৱাকৈ লিখি আনিছো গতিকে তোমালোকে আজিৰ ক্লাছটো প্ৰথমৰ পৰা শেষলৈ মনোযোগৰে এটেন্ড কৰা আৰু কোৱেশ্চন আনসাৰখিনি তোমালোকে ধুনীয়াকৈ বহিত লিখি লবা প্ৰথমে তোমালোকে টেক্সচুৱেল কোৱেশ্চনৰ answer these questions in one or two words in short phrases প্ৰথম কোৱেশ্চন কি দিছে তোমালোকে ধুনীয়াকৈ লিখি লোৱা যে name the two temples the authors visited in Kathmandu চোৱা okay ইয়াৰ answer চোৱা the Pashupatinath temple and Buddhanath stupa এটা 2 নম্বৰ কোৱেশ্চন চোৱা the writer says all this I washed down with Coca-Cola what does all this refers লেখকে কয় যে এই সকলোবোৰ মই কোকা-কোলাৰে গিলিছো এই সকলোবোৰৰ দ্বাৰা কি বুজাইছে প্ৰশ্ন কবিতাটিত চোৱা it refers to bar of marzipan a roasted corn on the cob a couple of love story comics and reader's digest এইখিনিৰ দ্বাৰা এটা মাৰ্জিপেন বা ভাজি ধৰা ভুট্ৰা কেবাখনো প্ৰেমৰ কাহিনীৰ কমিক আৰু এটা readers digest কি কৰিছে বুজাইছে এসো 3 নম্বৰ কোৱেশ্চন আমাক কি দিছে what does Vikram said compare to the quills of a porcupine বিক্ৰম যেটা কি কৰিছিল সজাৰুৰ কাইটৰ সৈতে কিহৰ তুলনা কৰিছে চোৱা he compares the 50 or 60 bansuri's অৰ্থাৎ flutes protruding from the pole to the quills of a porcupine তেও বাহিৰ খুটাৰ পৰা ওলাই অহা 50 বা 60টা বাহিৰ হৈতে সজাৰুৰ কাইটৰ কি কৰিছে তুলনা কৰিছে এটা 4 নম্বৰ কোৱেশ্চন নেম 5 কাইন্ডস অফ flutes পাঁচ প্ৰকাৰৰ বাহিৰ নাম লিখিব কৈছে আমাক চোৱা ইয়াৰ আনসাৰ হ'ব the reedne the recorder the Japanese shakuhachi the deep bansuri and the Chinese flutes redne or এইখিনি তোমালোকে বাহিৰ নাম মুখস্থ কৰি লবা এতিয়া সব 5 নম্বৰ কোৱেশ্চন আমাক কি দিছে what difference does the author note between the flute seller and the other hawkers বাহি বিক্ৰেতা আৰু অন্যান্য বিক্ৰেতাৰ মাজত লেখকে পাৰ্টিৰ কি পাৰ্থক্য আমাক কি কৰিছে লক্ষ্য কৰাই দিছে আনসাৰ চোৱা the flute seller is quiet and plays meditatively while the other hawkers shout loudly to sell their goods বাহি বিক্ৰেতা কেজন কি কৰিছিল নীৰৱ আৰু ধ্যানমগ্নভাৱে বজাই আনহাতে অন্যান্য বিক্ৰেতাসকলে কি মাল বিক্ৰী কৰিবলৈ কি কৰে চিঞৰ বাখৰ কৰে এই কথাটোকে কৈছে 6 নম্বৰ কোৱেশ্চন চোৱা what is the belief at Pashupatinath about the end Kaliyug Pashupatinathত কালিযুগৰ অন্তৰ বা শেষ হোৱাৰ বিষয়ে কি কৈছে so the belief is that when a small shrine fully emerges from the riverbank platform the goodness inside will escape and evil period of Kaliyug will end বিশ্বাস হয় যে যেতিয়া নদীৰ পাৰৰ কি কৰে পৰা এটা সৰু মন্দিৰ সম্পূৰ্ণভাৱে ওলাই আহিব তেতিয়া ভিতৰৰ দেৱী ওলাই যাব আৰু কলিযুগৰ অশুভ সময়ৰ কি পৰিব অন্ত পৰিব বুলি কৈছে এটা 7 নম্বৰ কোৱেশ্চন যে compare and contrast the atmosphere in around the Buddhanath shrine with the Pashupatinath temple বৌদ্ধনাথ স্তূপ আৰু পশুপতিনাথ মন্দিৰৰ চৌপাশৰ পৰিৱেশৰ মাজত আমাক কি কৰিব দিছে তুলনা কৰিব দিছে আনসাৰ চোৱা Pashupatinath is noisy and chaotic with crowds and animals while Buddhanath is a quiet and peaceful heaven পশুপতিনাথ জনতা আৰু জীৱ-জন্তুৰে কোলাহলপূৰ্ণ যত কি পুৰা হুলস্থুল হৈ থাকে আৰু বিশৃংখল ঠাইখিনি আনহাতে বৌদ্ধনাথ আছে এটা শান্তিপূৰ্ণ আৰু নীৰৱ আশ্ৰয়স্থলী নেক্সট 8 নম্বৰ কোৱেশ্চন আমাক কি দিছে যে how does the author describe Kathmandu's busiest street লেখকে কাঠমাণ্ডুৰ ব্যস্ততম ৰাস্তাবোৰক কেনেকৈ বৰ্ণনা কৰিছে পাঠটিত উত্তৰ চোৱা he describes them as narrow crowded streets with small shrines shops selling various items loud noises and animals তেও সেইবোৰক কি সৰু সৰু মন্দিৰ বিভিন্ন বস্তু বিক্ৰী কৰা দোকান ইয়াৰ পিছত বিভিন্ন খা শব্দ আৰু জীৱ-জন্তুৰ ঠাই খোৱা সৰু সৰু ৰাস্তা আদিৰ বিষয়ে কি কৰিছে বৰ্ণনা কৰিছে নেক্সট 9 নম্বৰ কোৱেশ্চন আমাক কি দিছে চোৱা to hear any flute is to be drawn into the
কমনেলিটি অফ অল মেকিং হোৱাই ডাজ দ্য অথৰ চে দিছ যিকোনো বাঁহী শুনাটো সমগ্ৰ মানৱ জাতিৰ সাধাৰণত্বলৈ টনা হয় লেখকে কিয় এই কথা কয় আৰু উত্তৰ চোৱা হি সেজ দিছ বিকজ দ্য ফ্লুট ইজ ফাউণ্ড ইন এভৰি কালচাৰ এণ্ড ইটছ চাউণ্ড ইজ ইউনিভাৰ্চেল কানেক্টিং অল হিউমেন বিংছ তেওঁ এই কথা কয় কাৰণ বাঁহী প্ৰতিটো সংস্কৃতিত পোৱা যায় আৰু ইয়াৰ সুৰ বিশ্বজনীন যিয়ে সকলো মানৱক কি কৰে সংযোগ কৰে এতিয়া চোৱা ষ্টুডেণ্ট এইটো চেপ্টাৰৰ কেইটামান ইম্পৰ্টেণ্ট MCQ যিমান MCQ আছে মই তোমালোকক চোৱা প্ৰথমতে দিছোঁ 1 নম্বৰ MCQ কি দিছোঁ যে দ্য টু টেম্পলছ ভিজিটেড বাই দ্য আউথৰ ইন কাঠমাণ্ডু আৰ লেখকে কি কোন দুটা মন্দিৰ কাঠমাণ্ডুত কি কৰিছিল ভ্ৰমণ কৰিছিল পশুপতিনাথ এণ্ড বৌদ্ধনাথ এটা 2 নম্বৰ কোৱেশ্চন চোৱা হোৱাট ডাজ দ্য সাইন আউটসাইড পশুপতিনাথ টেম্পল প্ৰক্লেম কি প্ৰথমটো এন্ট্ৰেন্স ফৰ টুৰিষ্ট অনলি ওয়েলকাম টু অল এন্ট্ৰেন্স ফৰ দ্য হিন্দুজ অনলি কোনটো শুদ্ধ হ'ব অকল হিন্দু মানুহৰ কাৰণে কি প্ৰৱেশৰ দ্বাৰ যেটো আছিল হেতু খোলা ৰাখিছিল কোনটো শুদ্ধ হ'ব সি হ'ব শুদ্ধ উত্তৰ এতিয়া 3 নম্বৰ কোৱেশ্চন চোৱা দ্য এটমস্ফিয়াৰ এট দ্য পশুপতিনাথ টেম্পল ইজ ডেসক্ৰাইবড এজ পশুপতিনাথ যেটোৰ মন্দিৰ আছে সেই মন্দিৰৰ পৰিৱেশটো কেনেকুৱা কৈছে আমাক কবিতা পাঠটিত যে পিসফুল এণ্ড সিৰিন এ হেভেন অফ কোৱাইটনেছ ফেব্ৰিল কনফিউজনছ কি জৰ্জৰা বা বিশৃংখলতা য'ত মানুহৰ কি কোলাহলেৰে ভৰা সেই কথাটো কৈছে কোনটো শুদ্ধ হ'ব সি হ'ব শুদ্ধ উত্তৰ 4 নম্বৰ চোৱা হোৱাট ইজ দ্য বুদ্ধনাথ স্তূপা ranked by কি এ হাই ৱাল এ ৰোড এ ৰিভাৰ এ ডেন্স ফৰেষ্ট এটো নহব কোনটো হ'ব বি হ'ব শুদ্ধ উত্তৰ এ ৰোড এটা ৰাস্তা 5 নম্বৰ চোৱা হোৱাট ডিড দ্য অথৰ বাই ফ্ৰম দ্য বিজি ষ্ট্ৰীট অফ কাঠমাণ্ডু কাঠমাণ্ডুৰ ইমান বিশৃংখলা ৰাস্তাৰ মাজৰ পৰা কি কৰিছিল লেখকে কি কিনিছিল কোনটো শুদ্ধ হ'ব সি হ'ব শুদ্ধ উত্তৰ যে মাৰ্জিপেন ইয়াৰ পিছত কি ৰোষ্টেড কৰ্ন কমিক্স এণ্ড ৰিডাৰ্ছ ডাইজেষ্ট কি ভাজা বা কমিক এনেকুৱা কেইটামান বস্তু কি কৰিছিল লেখকে ক্ৰয় কৰিছিল ঠিক আছে ইয়াৰ পিছত চোৱা নেক্সট 6 নম্বৰ MCQ কি দিছে দ্য অথৰ ডিসাইডেড টু ফ্লাই বেক হোম বিকজ হি ৱাজ অথৰে বা লেখকে কি ঘৰলৈ ৰাওনা হ'ব বুলি কিয় মনত ঠাৱৰ কৰি লৈছিল কোনটো হ'ব শুদ্ধ উত্তৰ সি এক্সহাউষ্টেড এণ্ড হোমছিক কি লিখকে কি অনুভৱ কৰিছিল ক্লান্ত লিখকে বৰ ক্লান্ত অনুভৱ কৰিছিল আৰু তেওঁ ঘৰলৈ অহাৰ কি কৰিছিল ইচ্ছা তেওঁৰ মনত কি হৈছিল জাগিছিল 7 নম্বৰ MCQ চোৱা that the fluids on the fluid sellers pole are compared to কি the quills of porcupine বা সজাৰুৰ কাইটৰ সৈতে কি কৰা যায় তুলনা কৰা যায় 8 চোৱা how does the fluid seller sell his fluids বাহি বিক্ৰেতাসকলে কেনেদৰে তেওঁলোকৰ বাহিবোৰ কি কৰিছিল বিক্ৰী কৰিছিল by shouting loudly by playing film songs in a curiously offhanded way এটা আচৰিত ধৰণৰ কি উদাসীনভাৱে কি কৰিছিল বাহি বিক্ৰী কৰিছিল 9 নম্বৰ চোৱা according the author the flute is a হৈছে modern instruments only found in India c হৈছে the most universal and most particular of sounds শব্দৰ ভিতৰত সবাতোকৈ বিশ্বজনীন আৰু সবাতোকৈ বিশেষ কি বাহিৰ সুৰটো এটো কি হ'ব c হ'ব শুদ্ধ উত্তৰ ঠিক আছে এটা আছে 10 নম্বৰ the belief of পশুপতিনাথ is that কালিযুগ will end when কোনটো হ'ব শুদ্ধ হ'ব সি a small shrine emerges fully from the river bank এটা সৰু মন্দিৰ নদীৰ পাৰৰ পৰা সম্পূৰ্ণভাৱে কি ওলাই আহে এটো কোনটো শুদ্ধ হ'ব সি হ'ব শুদ্ধ উত্তৰ ঠিক আছে এতে ষ্টুডেন্ট এটো চেপ্টাৰৰ কেইটামান ইম্পৰ্টেন্ট শৰ্ট কোৱেশ্চন ভিতৰৰ পৰা তোমালোকৰ কাৰণে বাছি আনিছো চোৱা য'ত 3 বা 4 মাৰ্কস থাকিব পাৰে তোমালোকে এইখিনি ধুনীয়াকৈ লিখি ল'বা কাৰণ ভিতৰৰ পৰা বহুতো কোৱেশ্চন কাটে হয় নহয় অনুশীলনীৰ পৰা কোৱেশ্চন নাকাটিলেও ভিতৰৰ পৰা কোৱেশ্চন কাটে গতিকে ভিতৰৰ কোৱেশ্চনখিনি লিখি এইখিনি মুখস্থ কৰি ল'বা বাস হৈ যাব এইটো চেপ্টাৰ চোৱা প্ৰথম কোৱেশ্চন আমাক কি দিছে হোৱাট ডিফাৰেন্সেস ডাজ দ্য অথৰ নোট বিটুইন দ্য ফ্লুট সেলাৰ এণ্ড দ্য আদাৰ হকিয়াৰ্ছ বাহি বিক্ৰেতা আৰু অন্যান্য ফেৰিৱালাৰ মাজত লেখকে কি পাৰ্থক্য লক্ষ্য কৰিছে বুলি আমাক প্ৰশ্ন কৰিছে চোৱা এৰ আনসাৰ চোৱা the flute seller is calm and plays his flute meditatively without shouting in contrast the other hawkers are loud actively shout to sell their goods and create a sense of chores অৰ্থাৎ বাহি বিক্ৰেতাজন শান্ত আৰু ধ্যানমগ্নভাৱে কি বাহি বজাই চিঞৰ বাখৰ নকৰাকৈ ইয়াৰ বিপৰীতে আন ফেৰিৱালাসকলে কি কৰে কোলাহল অৰ্থাৎ হুলস্থুল দি কি কৰে যিখিনি মাল আছে সেইখিনি চিঞৰি বিক্ৰী কৰে অৰ্থাৎ বিশৃংখলাৰ সৃষ্টি কৰে এতিয়া আছে 2 নম্বৰ কোৱেশ্চন হোৱাট ইজ দ্য বিলিফ এট পশুপতিনাথ এবাউট দ্য এণ্ড কালিযুগ
পশুপতিনাথত কালী যুগৰ অন্তৰ বিষয়ে কি বিশ্বাস আছে বা কি বিশ্বাস প্ৰচলিত ইয়াৰ এনসাৰ চোৱা The belief is that a small shrine is slowly emerging from a stone platform on the river bank. It is believed that when the shrine emerges fully, the goodness inside it will escape, and this will mark the end of the evil period of Kali Yug on earth. বিশ্বাসটো হ'ল যে নদীৰ পাৰত থকা এটা শিলৰ যেটো প্লেটফৰ্মৰ পৰা এটা সৰু মন্দিৰ লাহে লাহে ওলাই আহিছে বিশ্বাস কৰা হয় যে এই মন্দিৰটো কি সম্পূৰ্ণভাৱে ওলাই আহিব আৰু কি কৰিব ইয়াৰ ভিতৰত থকা দেৱীজনী ওলাই যাব আৰু পৃথিৱীত কলিযুগৰ অশুভ সময়ৰ কি কৰিব অন্তিম চিন হ'ব 3 নম্বৰ চোৱা ডেসক্ৰাইব দ্য এটমস্ফিয়াৰ এট দ্য বৌদ্ধনাথ স্তূপ অৰ্থাৎ বৌদ্ধনাথ স্তূপৰ পৰিৱেশ আমাক বৰ্ণনা কৰিব দিছে চোৱা দ্য এটমস্ফিয়াৰ এট দ্য বৌদ্ধনাথ স্তূপা ইজ এ পিসফুল এণ্ড ষ্টিল ইট ইজ এ কোৱাইট হেভেন ringed by a road with small shops selling Tibetan goods অর্থাৎ বৌদ্ধনাথ স্তূপৰ পৰিৱেশ শান্তিপূৰ্ণ আৰু নিস্তব্ধ এইখন এটা নীৰৱ আশ্ৰয়স্থলী তাৰপিছত চোৱা with small কি কৈছে ইয়াৰ পিছত there are no crowds which provides a sharp contrast to the noisy street of Kathmandu তাত কোনো কি নাই ভিৰ নাই যিয়ে কাঠমাণ্ডুৰ কোলাহলপূৰ্ণ ৰাস্তাৰ এক তীব্ৰ বিপৰীতমুখী কি কৰে ছবি দাঙি ধৰে চাৰি চোৱা what are some of the things the author sees on the busiest streets of Kathmandu কাঠমাণ্ডুৰ ব্যস্ততম ৰাস্তাবোৰত লেখকে দেখা কেইটামান বস্তুৰ নাম আমাক লিখিব দিছে আৰু উত্তৰ চোৱা he sees small shrines adorned with flowers fruit sellers hawkers of postcards shops selling western cosmetics and antiques stray cows and various vendors তেওঁ ফুলেৰে সজোৱা সৰু সৰু মন্দিৰ ফল বিক্ৰেতা বাহি বিক্ৰেতা পোষ্টকাৰ্ডৰ ফেৰিৱালা পাশ্চাত্য আদি বিক্ৰী কৰা কি কৰিছিল বিভিন্ন ভেণ্ডাৰসমূহ তেওঁ দেখিছিল 5 নম্বৰ কোৱেশ্চন চোৱা হোৱাট ডাজ দ্য সাউন্ড অফ দ্য ফ্লুট এফেক্ট দ্য অথৰ সো ডিপলি বাহিৰ খুৰে লেখকক ইমান গভীৰভাৱে কিয় আকৰ্ষিত কৰিছিল ইয়াৰ আনসাৰ চোৱা দ্য ফ্লুট সাউন্ড ইজ ইউনিভাৰ্সেল ফাউন্ড ইন এভৰি কালচাৰ ইয়েট ইট ইজ ভেৰি পাৰ্সোনেল এণ্ড ক্লোজ টু দ্য হিউমেন ভইচ বাহিৰ খুৰ বিশ্বজনীন প্ৰতিটো সংস্কৃতিত বাহিৰ খুৰ পোৱা যায় তথাপি অতি ব্যক্তিগত আৰু মানৱ কণ্ঠৰ ওচৰত Its living breath and the needs to pause and breathe make it profoundly human, drawing the author into a sense of communality with a mankind. অর্থাৎ কি ইয়াৰ জীৱন্ত উশাহ আৰু ৰৈ ৰৈ উশাহ ল'বলগীয়া অৱস্থাক ইয়াৰ গভীৰভাৱে মানৱীয় কৰি তোলে যিয়ে লেখকক সমগ্ৰ কি মানৱ জাতিৰ সৈতে একতা ভাৱবোধ কি কৰে জাগি উঠে বা লৈ যায় এতিয়া ষ্টুডেণ্ট তোমালোকৰ এইটো চেপ্টাৰৰ কেইটামান ইম্পৰ্টেণ্ট ভিতৰৰ লং কুৱেশ্যন যিখিনি তোমালোকৰ পৰীক্ষাত আহি থাকে অৰ্থাৎ 6 বা 8 মাৰ্কৰ এনেকুৱা আহে চোৱা যে কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট দ্য এটমস্ফিয়াৰ ইন এণ্ড এৰাউণ্ড দ্য বুদ্ধনাথ শ্ৰাইন উইথ দ্য পশুপতিনাথ টেম্পল অৰ্থাৎ বুদ্ধনাথ স্তূপ আৰু পশুপতিনাথ মন্দিৰৰ চৌপাশৰ পৰিৱেশৰ মাজত তুলনা কৰিব কৈছে ইয়াৰ এনসাৰ চোৱা দ্য পশুপতিনাথ টেম্পল দিছ ইজ এ প্লেচ অফ ফেব্ৰাইল কনফিউজন অৰ feverish activity. It is crowded with priests, hawkers, devotees, tourists and animals like monkey and cows. There is a lot of noise, splashing and commotion, a fight between monkeys, the cremation of a dead body and washermen at work at the chaotic and vibrant atmosphere. It is a strictly Hindu temple. এখন কি জৰা জৰা বিশৃংখলতা কি স্থান ই প্ৰাইষ্ট বা কি কৰে বিভিন্ন বান্দৰ গৰু আদি জীৱ জন্তু ঠাক খাই থাকে এই কথাখিনি কৈছে তাৰপিছত বৌদ্ধনাথ স্তূপাৰ বিষয়ে লিখিবা যে ইট কমপ্লিট কন্ট্ৰাষ্ট দ্য বুদ্ধিষ্ট স্তূপা ইজ এ পিসফুল এণ্ড কোৱাইট হেভেন দেয়াৰ ইজ এ সেন্স অফ ষ্টিলনেছ ইটস লাৰ্জ হোৱাইট ডোম ইজ সাৰাউণ্ডেড বাই এ কোৱাইট ৰুট উইথ স্মল শ্বপছ ৰান বাই টিবেটান ইমিগ্ৰেণ্টছ There are no crowds and the general atmosphere is one of calm and meditation offering a escape from the city busyness. সম্পূৰ্ণ বিপৰীতে কি বুদ্ধিষ্ট স্তূপখন শান্তিপূৰ্ণ আৰু নীৰৱ তাত কি ষ্টিলনেছৰ কোনো ফিলিংছ নাই ইয়াৰ ডাঙৰ বগা ডমটো এইখিনি তোমালোকে অসমীয়াখিনি বুজি ল'বা ঠিক আছে এতিয়া লং কুৱেশ্যনৰ 2 নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো চোৱা যে জাষ্টিফাই দ্য টাইটেল কাঠমাণ্ডু ডু ইউ থিংক ইজ এপ্ৰপ্ৰিয়েট শীৰ্ষক কাঠমাণ্ডুৰ নামকৰণ বা অৰ্থাৎ এই পাঠটোৰ নামকৰণ সাৰ্থক হৈছেনে তুমি ভাবানে চোৱা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো 2 নম্বৰটো লং কুৱেশ্যনৰ বহুত ইম্পৰ্টেণ্ট চোৱা এনসাৰ চোৱা দ্য টাইটেল কাঠমাণ্ডু ইজ হাইলি এপ্ৰপ্ৰিয়েট because the entire chapter is a vivid description of the author's experience and observation in the city of Kathmandu
It does not just describe the physical place but captures the city spirit, its religious fervor, its commercial activity, its sound and its smells. The religious favors its commercial activity, its sounds and its smells. The author presents a multifaceted portrait of Kathmandu from the sacred spaces of Pashupashinath and Bodhanath to the chaotic, mercenary and vibrant busiest streets. The title directly and effectively introduces the reader to the subject matter of the chapter, which is an exploration of this unique city. তোমালোকে অসমীয়াখিনি এইখিনি চাই ল'বা। গতিকে ষ্টুডেণ্ট তোমালোকৰ আজি অসমীয়াৰ 10 নম্বৰ যিটো চেপ্টাৰ আছে কাঠমাণ্ডু, এই চেপ্টাৰটোৰ গোটেইখিনি এই চেপ্টাৰটো আলোচনা কৰাৰ উপৰি গোটেইখিনি কুৱেশ্যন আনচাৰ, ইয়াৰ উপৰি MCQ শৰ্ট লং কুৱেশ্যন ভিতৰৰ যিখিনি গোটেইখিনি তোমালোকৰ আজি এই ক্লাছত আলোচনা কৰিলোঁ। গতিকে আশা কৰোঁ আজিৰ ক্লাছটো তোমালোকে ভাল পাইছা আৰু আজিৰ ক্লাছৰ কুৱেশ্যন আনচাৰখিনি তোমালোকে ধুনীয়াকৈ বহীত লিখি ল'বা। আৰু নেক্সট ক্লাছত আমি আৰু বেলেগ চেপ্টাৰ আলোচনা কৰিম। গতিকে আজিৰ ভিডিঅ'টো লাইক কৰি সেৱা পাঠশালা ছাবস্ক্ৰাইব কৰি ৰাখিবা। গতিকে আজিলৈ আহিছোঁ, থেংক ইউ।